ৰাতি পাই পাই ৰাধনি হ'বলগীয়া হৈছে অ' উপায় নাই টিউচনটো শেষ কৰি মেলি ৰাধনি হৈছোঁ এইটো পিঁয়াজটো ফ্ৰাই কৰি আছোঁ ৰাতি পুৱাই পৰা মানে শুই উঠাৰ পৰা এই কেতাবাখনলৈ মানে এই 40 বাৰতকৈ ওপৰত খেদিলোঁ বুলি ক'লোঁ বেয়া নহয় মানে কেৰ কথা কথা কৈছোঁ অকল মানে বেছিয়ে হ'ল কিনি অলপ মানে টিউচনো ল'লোঁ মাজে মাজে কেৰকটা ভৰি মানে গোটেই তামোলবোৰ খাই দি উপায় নাইকিয়া মানে খাই পেলাই দিছে শেষ কৰি দিছে উপায় নাই এতিয়া প্ৰকৃতি বস্তু এতিয়া কেৰকটাই খাবই আৰু তেহেঁতলোকতো জীয়াই থাকিব লাগিব নহয় সিহঁতৰ মানে নিবনুৱা সংখ্যাবোৰ দিনে দিনে বাঢ়িয়ে গৈছে নেকি কি ঠিক নাই মানে সিহঁতৰ একো মন্তি চন্তি বাপ চাপ নাই নেকি এনেকৈ আমাৰ লেখীয়াকৈ নিবনুৱাবোৰ যেনেকৈ বাঢ়ি গৈছে ঢেৰ পইচা টকা পইচা থকা নি অলপমান খাবলৈ দিম এতিয়া আকৌ চলিবতো মোৰো লাগিব ন নহ'লে কেনেকৈ হ'ব তামোল বিকিয়ে দুটকা টকা পাওঁ আকৌ সিহঁতিও এতিয়া বিচাৰি ফুৰিছে এতিয়া কি খাম কি নাখামগৈ মানে কি ক'ম আৰু ৰাতিপুৱাই কেতিয়াবা লৈ পিনি একদম উপায় নাইকিয়া নিচিনা হৈছে বাৰু যি কি নহওক আছামিজ ব্লগৰ পিকে ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ নিশ্চয় সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰ ভালেই ৰ'দটো আজি পূৰা দি দিছে নেক্সট লেভেল টিকা ফটা মানে কি হ'বলৈ আছে ঠিক নাই আজি ভালকৈ দিছে একদিন ৰ'দটো দেই আৰু সেয়াই খেদি মেলি আছোঁ তাকে চিন্তা কৰিছোঁ সিহঁতৰ মানে অলপমান বংশ বৃদ্ধিটো বেছি হৈ গৈছে আৰু উপদ্ৰৱটো বেছিকৈ চলাই দিছে সঁচাকৈ দেই কেনেকৈ কি কৰিব পৰা যায় এতিয়া এটা তামোলত 5 টকা ধেমালি নহয় বাৰু যি কি নহওক ৰাতিপুৱা ভিডিঅ'টো আৰম্ভণি কৰিছোঁ আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ তো বহুত বেছি মৰম দিছে আগৰকেইটা ভিডিঅ'ত তাৰ বাবে অশেষ ধন্যবাদ তো সেয়াই দেই গা পা ধুলোঁ ৰাতিপুৱা তাৰপৰা লগ পাম আপোনালোকক ৰাতিপুৱা পইতা ভাত কেইটামান খালোঁ আৰু খাই মেলি এতিয়া এইখন হিমালয়ানখন পাবা বহি পেলাই পথাৰত সাৰ মাৰিবলৈ নিছিলে ধুই মেলি দিলে সাৰ লাগি আছে এইফালে চকীখন লৈছোঁ ৰাস্তাতে অলপমান বহু মানে যিটো লেভেলত দি আছে ৰ'দ আৰু আজি ৰিচাৰ্জটো কাটিব ৰিচাৰ্জটো অলপ দেৰিকৈ ভৰাবলৈ যাব লাগিব তাৰপৰা সেয়া দোকানতে অলপমান মোৰ সময় বহু যিটোৱে গৰম দিছে তাৰপৰা আপোনালোকক লগ পাম আপোনালোকে চাই থাকিব দেই বৰ গৰম দিছে সঁচাকৈ গৰম গৰম কৰি লাগি দিলেতো নহ'ব কিবা মুখতে ফুটা ফুটা নাই গৰম গৰম কৰি থাকিলেতো নহ'ব দিছে না কিমান গৰম গৰম উপায় নাই এতিয়া ৰিচাৰ্জটো কাটিলে ৰিচাৰ্জটো ভৰাবলৈ যাওঁ পাপা এইফালে বহি আছে অ' মা মা পালে নেকি মাক সেই পইচা 20 টকা খুজিছোঁ মেগী আৰু হেৰি কি বিলাহী দামলৈ শ্বৰ্ট ভিডিঅ' কাৰণে আপোনালোকে শ্বৰ্ট ভিডিঅ'বিলাক চাই খুব ভাল পায় নহয় সেই ইয়াত দিছে নহয় ৰিচাৰ্জটো জল্দি জল্দি কৰি আনি দিয়ক গৈ থাকোঁ তাৰপৰা লগ পাম আপোনালোক দোকানলৈ যে ৰিচাৰ্জ ভৰাবলৈ গৈছিলোঁ লগতে এই মেগীও এটা লৈছোঁ মানে শ্বৰ্ট ভিডিঅ'ৰ কাৰণে এইবোৰ প্ৰিপেৰেশ্যন কৰি আছোঁ পূৰা এইফালে বিলাহী এইফালে পিঁয়াজ এইফালে মেগী আৰু এইফালে বগীক পাতি দিলোঁ তেল তো জল্দি জল্দি বনা আপোনালোকে শ্বৰ্ট ভিডিঅ'বিলাক চাব তো সেয়াই দেই এইবিলাক বনাই মেলি লওঁ ইমানে গৰম উঠিছে অ' এইফালে আমাৰ মেগী কালাৰ হৈ গ'ল দেখিছেনে মেগী কালাৰ হৈ মানে একদম দিছেনে মেগীত দিবলৈ মচলাটো বনাই লৈছোঁ মানে বিলাহীটো যেন কাটিছিলোঁ সেইটো বতৰ কাম কৰিব আমি আমাৰ কাম কৰিব লাগিব ভাত খাই উঠি মেলি তামোলখন ধুনীয়াকৈ খাই লৈছোঁ আৰু বতৰ দিছে অলপ মুকলি কৰি দিলে বৰষুণটো মানে এৰিলে আৰু দিবলৈ এতিয়া যাওঁ পিছফালে পিছফালে মানে আপোনালোকক এইকেইদিন কৈ আছিলোঁ কঠীয়ানিখন কৰিম কঠীয়ানিখন কৰিম আজি খাম কাইলৈ খামকৈ থাকোঁতে অ' কেপেল কৈছে কেইকটা হেৰুৱাইছে তামোল এই কোৰখন এখন লৈ যাওঁ ৰ'ব ৰ'ব উপায় নাই দেই মানে ইফাল বা ৰাতিপুৱা কৈছিলোঁ নহয় ইমান খেদাইছোঁ মানে এইখন মোৰ হাঠিয়াখন এখন চামুচ বুলি ভাবিছে নি আপুনি নহয় আকৌ চামুচ এইখন দিছেনে হাঠিয়া একদম বাগৰা আছে এইটো কেৰকটাটো খেদালোঁ দেই
মানে বাবা হাঁদি নাই কেন চিনা হয়েছে আর এইখিনি কঠিয়ানিখিনি দেখিছেনে সেইদিনাখনি ঘাঁহ বেছি আছিলে ন এইবোৰ কাটি নিলে এইবোৰ দেখিছেনে কিনাই কিনে তথাপিতো অলপমান আছে সিহঁতি ভালকৈ কাটি নিনিলে উপায় নাই এতিয়া জলদি জলদি কোঁ মানে এবাৰ একদম দ খেতি শেষ হ'ল আৰু বাম খেতিত লাগিব লাগিব এয়া পূৰা একদম শাকনিতলৈ কিমান পাওঁ আজি কুৰি চফা দি দিওঁ আপোনালোকে চাই লওক আমনি লাগি গ'লগৈ আৰু দেই আজিলৈ ইমানে ইমানে কৰিলোঁ এইফালে এইফালে এইখিনি আৰু এইফালে এইখিনি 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 মাজে মাজে এইকাৰণে কৰিছোঁ যাতে পিছলৈ আমনি নালাগেগৈ সেইকাৰণে পটক পটক কৰিবলৈ মন যাব ন বহুত টকা আছে নিচিনা নালাগে অনুভৱটো নহয় সেইকাৰণে আজিলৈ ইমানেই দেই।